এপটো ইনষ্টল কৰাৰ বাবে আপোনালোকে জাষ্ট কি কৰিব মই আপোনালোকৰ বাবে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত যিটো লিংক দিছোঁ এই লিংকত জাষ্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ ৰেজিষ্টাৰ লিংক পেজটো আহি যাব আপোনালোকে জাষ্ট আপোনাৰ নাম ইয়াতে মোবাইল নম্বৰ বহাই আপোনালোকে চেণ্ড অ'টিপি অপশ্যনত ক্লিক কৰিব ইয়াতে অ'টিপি ইয়াতে পাছৱৰ্ড বহাব আকৌ পাছৱৰ্ড বহাব আৰু অ'টিপিটো ইয়াতে বহাব আৰু আপোনালোকে জাষ্ট ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিব আপোনালোকে যেতিয়া চেণ্ড অ'টিপি অপশ্যনত ক্লিক কৰিব এনেকুৱাকৈ আপোনালোকৰ সন্মুখত আহিব আপুনি জাষ্ট এইটো মিলাই দিব এনেকুৱাকৈ মিলোৱাৰ লগে লগে আপোনালোকৰ এনেকুৱাকৈ ভেৰিফাই হৈ যাব ভেৰিফাই হোৱাৰ পিছত আপোনাৰ মোবাইলত এটা অ'টিপি যাব অ'টিপিটো ইয়াতে বহাব এণ্ড আপোনালোকে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিব মই বহাই দিয়াৰ পিছত জাষ্ট ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিওঁ ইয়াতে চাওক ৰেজিষ্টাৰ ছাকচেছফুলি অ'কে অপশ্যনত ক্লিক কৰিব অ'কে অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব এতিয়া জাষ্ট আপুনি আকৌ আপোনাৰ মোবাইল নম্বৰ আৰু পাছৱৰ্ডটো বহাই আপুনি জাষ্ট লগইন অপশ্যনত ক্লিক কৰি দিব মই জাষ্ট ইয়াতে লগইন অপশ্যনত ক্লিক কৰি দিলোঁ লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ডেইলি আপোনালোকে ফ্ৰীত 12 টকাকৈ পাব আৰু যে মই আপোনালোকক কৈছোঁ ডেইলি আপোনালোকে 112 টকা পাব সেইটো কেনেকৈ পাব সেইটো মই বুজাই দিম ইয়াতে চাওক আপোনালোকে মাই অপশ্যনত ক্লিক কৰিব মাই অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাওক ফাৰ্ষ্ট অফ অল আপোনালোকে ইয়াতে চাওক ক্ৰিয়েট অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে গেট অপশ্যনত ক্লিক কৰিব গেট অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ 12 টকা জমা হ'ব অৰ্থাৎ আপুনি ডেইলি ফ্ৰীত 12 টকাকৈ ইনকাম কৰিব পাৰিব এতিয়া মই যে আপোনালোকক কৈছোঁ যে ডেইলি 112 টকাকৈ পাবলৈ হ'লে আপোনালোকে প্ৰডাক্ট অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে দেখিবলৈ পাইছে যে আপোনালোকে যদি ডেইলি 12 টকাকৈ ল'ব বিচাৰে তেনে 112 টকাকৈ ল'ব বিচাৰে 900 টকাৰ আপোনালোকে ইয়াতে ফিজ দিব লাগিব তো আপোনালোকক মই এটা কথা ক'ম যে আপোনালোকে কোনো ধৰণৰ ইয়াতে টকা দি জইনিং হ'ব নালাগে আপোনালোকে যে ডেইলি যে ফ্ৰীত টকা ইনকাম কৰিব পাৰিব 12 টকাকৈ জাষ্ট আপুনি সেইখিনিতে থাকক আৰু আপুনি যদি এই এপটো ৰেফাৰ কৰে তেনেক্ষেত্ৰত আপুনি 8 টকাকৈ লাভ কৰিব অৰ্থাৎ আপুনি জাষ্ট ৰেফাৰ কৰাৰ বাবে 8 টকা পাব তো আপোনালোকে কি কৰিব পাৰে আপুনি ডেইলি ইয়াতে 12 টকাকৈ পাব লগতে আপুনি প্ৰতিটো ৰেফাৰৰ বাবে 8 টকাকৈ পাব আপোনালোকে এইখিনিতে থাকিব লাগে ইয়াতে যি প্ৰডাক্ট অপশ্যনত দিয়াৰ পিছত আপোনালোকে বাই অপশ্যনত যোৱাৰ পিছত যে টকা দি আপোনালোকে জইনিং হ'ব লাগে ইয়াতে চাওক 2300 টকা দিলে 307 টকাকৈ ডেইলিকৈ পাব আপোনালোকে এইসমূহত মাথা মাৰিব নালাগে কিয়নো এনেকুৱা এপ মই বহুত পাইছোঁ যিসমূহ কিছুদিন চলি তাৰপিছত বন্ধ হৈ যায় গতিকে আপোনালোকে টকা দি জইনিং হ'ব নালাগে কিন্তু আপোনালোকে ফ্ৰীত যিটো পাই আছে সেই ফ্ৰীটোত আপোনালোকে ইনকাম কৰি থাকক ইয়াৰ লগতে চাওক মই আপোনালোকক দেখুৱাইছোঁ আপোনালোকে যদি টকা উইথড্ৰ কৰিব বিচাৰে ইজিলি উইথড্ৰ কৰিব পাৰিব এই উইথড্ৰ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে এমাউণ্ট পাব ইয়াতে আপোনাৰ নাম ইয়াতে বেংক একাউণ্ট ইয়াতে বেংকৰ আইএফএছচি কোড বহাই আপোনালোকে জাষ্ট কেছ আউট অপশ্যনত ক্লিক কৰিব লাগিব আৰু আপোনালোকে এটা কথা মন কৰিব ইয়াতে কিন্তু টকা উইথড্ৰ লগাবলৈ আপোনালোকৰ মিনিমাম 320 টকা হ'ব লাগিব তেতিয়াহে আপোনালোকে উইথড্ৰ লগাব পাৰিব আপুনি কিমান সংখ্যক মানুহক ৰেফাৰ কৰিছে সেইটো জানিবলৈ আপোনালোকে টিম অপশ্যনত ক্লিক কৰিলে আপোনাৰ টিম ওলাই আহিব লগতে ইয়াতে চাওক আপোনাৰ উইথড্ৰ ৰেকৰ্ড আপোনালোকে কিমান উইথড্ৰ লগাইছে সকলো শ্ব' কৰিব আৰু আপুনি যদি ইয়াতে টকা লগাই ইনকাম কৰিব বিচাৰে তেনেক্ষেত্ৰত ওপৰফালে যি ৰিচাৰ্জ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে কিমান টকা ৰিচাৰ্জ কৰিব সেই হিচাপত আপোনালোকে ইয়াতে টকা এড কৰিব পাৰে কিন্তু মই আপোনালোকক বাৰম্বাৰ কৈ আছোঁ আপোনালোকে ইয়াতে টকা দি কোনেও যাতে জইনিং নকৰে আপোনালোকে ফ্ৰীত যিটো পাই আছে ডেইলি 12 টকাকৈ আপোনালোকে সেইটো কৰি থাকক ময়ো এই ফ্ৰীটোতে কিন্তু কাম কৰি আছোঁ তো গতিকে আকৌ আপোনালোকে নতুন এটা এপছৰ বিষয়ে জানিব পাৰিলে যদি জানিব ভাল পাইছে নিশ্চয় লাইক এটা কৰিব আৰু আগলৈ এনেকুৱা আৰ্নিং ৰিলেটেড ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব